নমস্কাৰ ফ্ৰেন্ড, স্বাগতম জনাইছো। পুনৰ পোষ্ট খালী হৈছে, তাৰ কাৰণে আপোনালোকৰ আবেদন চলি আছে। ইয়াত মাচুল দিব নালাগে। অসমৰ ল'ৰা ছোৱালীবিলাকে পোষ্ট কেইটাত এপ্লাই কৰিব পাৰিব। তো কোৱালিফিকেশ্যনটো কিমান লাগিব, ক'ৰ পৰা আহিব, মই সকলোখিনি জনাই দিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব। তো ভেকেঞ্চিটো আহিছে আপোনালোকৰ ইনস্পায়াৰ একাডেমি তেজপুৰ ৰিক্ৰুইটমেণ্ট 2019। ইয়াত আপোনালোকৰ পোষ্ট খালী হৈছে, দুটা পোষ্ট খালী হৈছে। লেকচাৰৰ পোষ্ট হয় আৰু এই স্কুলখন হয় আপোনালোকৰ জুনিয়ৰ কলেজ হয়, ছায়েন্স এণ্ড আৰ্টছ একাডেমি হয়। ইয়াৰ এড্ৰেছটো হৈছে মাজগাঁও তেজপুৰত আছে। আৰু ইয়াৰ আপোনালোকৰ পোষ্টটো হৈছে লেকচাৰ। টোটেল পোষ্ট দুটা আছে আৰু ছাবজেক্টটো হৈছে বায়'লজি এণ্ড জিঅ'গ্ৰাফী। তো আপোনালোকে বায়'লজি আৰু জিঅ'গ্ৰাফী পোষ্ট দুটা আছে, তাত আপোনালোকে এপ্লাই কৰিব পাৰিব। পে'টো হৈছে অফিচিয়েলি কোনো ধৰণৰ এনাউন্স কৰা নাই, বয়সো নাই। যদি আপোনালোকৰ কোৱালিফিকেশ্যন মিলে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। কোৱালিফিকেশ্যনটো দিছে আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব এই ছাবজেক্টকেইটাত। যদি আপোনালোকে মাষ্টাৰ ডিগ্ৰী কৰি থৈছে বায়'লজি নাইবা জিঅ'গ্ৰাফী, তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ কোনো ধৰণৰ দিব নালাগে। যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে ইয়াত এটা তেওঁলোকে ইমেইল আইডি দিছে। তো আপোনালোকৰ যোনখন এপ্লিকেশ্যন ফৰ্ম বা বায়'ডাটা সেইখন আপোনালোকে এই ইমেইলটোত ইমেইল কৰি পঠাই দিব পাৰিব। লাষ্ট ডেট হৈছে 12 মে'। তো এইটো চাবৰ কাৰণে আপোনালোকক মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংকটো দি দিম। আপোনালোকে লিংকটো ক্লিক কৰাৰ লগে লগে পেজটোত আহি যাব। আৰু যদি আপোনালোকে কোনোবা ফ্ৰেণ্ডক চেণ্ড কৰিব বিচাৰে তেতিয়াহ'লে ইয়াতে আপোনালোকে শ্বেয়াৰ অপশ্যনৰ কোনোবা এটা টিপি পিনি আপোনালোকে শ্বেয়াৰ কৰি দিব পাৰিব। তো ভিডিঅ'টো ইমানখিনি। আপোনালোকে ইয়াৰ লিংকটো পাবৰ কাৰণে ভিডিঅ' ডিছক্ৰিপশ্যনটো চেক কৰিব। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটো দবাই ৰাখিব। তেতিয়া যিকোনো ধৰণৰ ইনফৰমেশ্যন আপোনালোকে লগালগ পাই যাব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।